ৰাছেল চৌধুৰীৰ কবিতা জ্বলি উঠক কবিতা। কাণ থিয় কৰাৰ সময় হ'ল। উল্কা বতাহে আউলি যোৱা চুলিত কিলিপ মাৰা। যি কৃষকে ভাত মেলা পথাৰ চাবলৈ ভয় কৰে, মই তেওঁক ঘৃণা কৰোঁ। যি প্ৰেমিকে ব্যৰ্থ চিঠিবোৰ পঢ়িবলৈ ভয় কৰে, মই তেওঁক ঘৃণা কৰোঁ। যি ল'ৰাই পিতৃ হত্যাৰ প্ৰতিশোধ নিবিচাৰে, মই তেওঁক ঘৃণা কৰোঁ। যি কবি, যি গায়ক, যি শিল্পী, যি বুদ্ধিজীৱী, যি শিক্ষকে প্ৰকাশ্য প্ৰতিবাদক ভয় কৰে, মই তেওঁক ঘৃণা কৰোঁ। টোপনিটো মাতিছে, মই ঘামি গৈছো, মই উন্মাদ হ'ম। মই হত্যা কৰিম, আত্মহত্যা কৰিম, যি ইচ্ছা তাকে কৰিম। কবিতা এতিয়াই লিখাৰ সময়। তেজৰ গুণ লৈ বতাহ যিহেতু মাতাল, জ্বলি উঠক কবিতা। বজাৰত, পথাৰত, সভাত, চিকিৎসালয়ত, শ্ৰেণীকোঠাত, মন্দিৰত, মছজিদত, ৰাস্তাত, দেৱালত, গছত, পাহাৰত, মৰুভূমিত, নদীত, আমাবস্যাৰ ঘন ঘোৰ আন্ধাৰত, জোনাকৰ ৰূপালী চাদৰত, লেম্পপোষ্টৰ পোহৰত, হেজাকৰ শিখাত। বহি, থিয় হৈ, শুই পৰি, কাটি হৈ, আঠুকাঢ়ি, জ্বলি উঠক কবিতা। বিস্ফোৰিত হওক মাটি। কবিতা এতিয়াই লিখাৰ সময়। হে মোৰ নতুন শিল্পী, সৃষ্টি কৰা বুকুত বাৰুদ, জ্বলি উঠক কবিতা। নাঙলৰ ফালত, ঠেলাগাড়ীৰ চকাত, আদালতৰ হাতুৰিত, কলমৰ আগলিত, জন্ম লগ তোৰ বাৰুদেৰে আৰু এক সীমা, আৰু এক ৰীমা। হে প্ৰেমিক অমূল্য, ভৱানন্দ, ৰূপ কোঁৱৰ, বীৰেশ্বৰ, হে কমৰেড কবি ৰাম গগৈ, হে জনতাৰ কবি হিৰুদা, তোমাৰ প্ৰেমক আমি পৰাজয় হবলৈ দিয়া নাই। বৰং নতুন এক মহাকাব্য ৰচনাৰ চলিছে প্ৰচেষ্টা। এই মৃত্যু উপত্যকা মোৰ দেশ নহয়। এই জাল্লাদৰ কাছাইখানা মোৰ দেশ নহয়। মৰিশালীৰ পৰা বহু দূৰত মোৰ দেশ, এনে হাজাৰ দেশৰ অন্তত মোৰ দেশ। সজাই ল'ম মোৰ দেশক জনতাৰ জোখেৰে। ৰাইফলৰ আগত চিলাই হোৱাৰ শব্দ, হেনৰ দৰে উৰিছে গুলী। না, ভয় নকৰো। জন্মভূমিৰ সীমা যেতিয়া মৃত্যুভূমিৰ লগত লীন, তেতিয়া আৰু শংকা কিহৰ? আৰম্ভ হওক যুদ্ধ, শিল আৰু শামুকৰ। প্ৰেম যেতিয়া আলোকবৰ্ষ দূৰত, মৃত্যু যেতিয়া ভাল পোৱা, ভয় কিহৰ? অপেক্ষা কিহৰ? জ্বলি উঠক কবিতা। জুই ফুলবোৰ হওক গাঁৱলীয়া। মানুহ যেতিয়ালৈকে থাকিব, ভাৰতবৰ্ষ যেতিয়ালৈকে থাকিব, জ্বলি উঠক কবিতা।